মই আজি নিজে বহুত সুখী যে অসমৰ এজন খ্যাতনামা ৰাজনৈতিক বিশ্লেষক যাদু সম্ৰাট বিক্ৰম ডাঙৰীয়া আমাৰ বিপ্ৰিয়া সমষ্টিৰ আজি ভ্ৰমণ কৰিছে আৰু মোৰ দৃঢ় বিশ্বাস যে বিক্ৰম ডাঙৰীয়া এটা সুনাম আছে তেখেতে কেতিয়াও মানে পক্ষপাত নকৰে নিজে গ্ৰাউণ্ড জিৰোত গৈ পেলাই তথ্যভিত্তিক যি ৰাজনৈতিক বিশ্লেষণ দিয়ে আগন্তুক দিনত তেখেতৰ বিশ্লেষণ সত্য আৰু শুদ্ধ হ'ব বুলি মই এটা আশা কৰিছোঁ আৰু ময়ো তেখেতৰ পৰা দিহা পৰামৰ্শ আগলৈ পাম বুলি আশা কৰিছোঁ আৰু তেখেতে যিধৰণে অসমৰ ৰাইজক ৰাজনৈতিক ক্ষেত্ৰখনত সচেতন কৰিবৰ কাৰণে সজাগ কৰিবৰ কাৰণে অসমৰ ইমূৰৰ পৰা সিমূৰলৈ প্ৰচেষ্টা লৈছে সেইখিনি অসমৰ ৰাইজৰ লগতে ময়ো আজি আন্তৰিকভাৱে শলাগ লৈছোঁ।